শ্বপিং মলত বজাৰ কৰোঁতে সাৱধান, খৰখেদাকৈ নল’ব কোনো সামগ্ৰী। ম্যাদ উকলা সামগ্ৰীৰে ভৰিছে শ্বপিং মলসমূহ। এইবাৰ বিতৰ্কত সোমাই পৰিছে গোলাঘাটৰ বিশাল মেগামাৰ্ট। শুকুৰবাৰে শ্বপিং মলটোত কেইজনমান গ্ৰাহকে ক্ৰয় কৰিছিল বিস্কুট, টমেটো চচ আৰু বিভিন্ন সামগ্ৰী। কিন্তু ওলাই আহি এই খাদ্য সামগ্ৰীসমূহ নিৰীক্ষণ কৰাৰ পিছতেই পোহৰলৈ আহিল ভয়ংকৰ তথ্য। ম্যাদ উকলা সামগ্ৰী বিক্ৰী কৰিছিল বিশাল মেগামাৰ্টত। জনস্বাস্থ্যৰ প্ৰতি কোনে হেতালি খেলিছে? বিশালৰ মেনেজাৰসকলক আহি যেতিয়া অভিযোগ দিলোঁ, তেওঁলোকে খুব সৰ্বসাধাৰণ মানে মানুহক কোৱাতে তেওঁলোকে কৈছে যে এই হ'ল আৰু দিয়ক, বিস্কুটকেইটা চেঞ্জ কৰি লওক বা টমেটো চপটো চেঞ্জ কৰি লওক। আচলতে সেইটো কথা নহয়, তেওঁলোকে জনসাধাৰণক লৈ পেলাই হেতালি খেলিছে। গতিকে আমি দাবী কৰোঁ যে বিশাল আজিৰ পৰা বন্ধ হ'ব লাগে। ইতিমধ্যে ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শ্বপিং মলটোৰ কৰ্মচাৰীয়ে। মেইন কথাটো হ'ল কি, আমাৰ প্ৰত্যেক সপ্তাহতে চেক কৰা হয় এইটো বস্তু, চ' বাই মিষ্টেকলি এইটো ওলাই গৈছে, মানে এক্সপায়াৰ হিচাপে মানে তাতে আছিলে, যোনটো চেক কৰোঁতে থাকি গৈছে। যিমানখিনি পাৰিছোঁ কৰিছোঁ তাৰ কাৰণে তেওঁলোকক চৰি। এই অভিযোগ উত্থাপন হোৱাৰ পিছত বিশাল মেগামাৰ্টত উপস্থিত হৈ গোলাঘাট খাদ্য সুৰক্ষা বিভাগৰ বিষয়া আৰু ম্যাদ উকলি যোৱা সামগ্ৰীসমূহৰ নমুনা সংগ্ৰহ কৰি আৰম্ভ কৰিছে তদন্ত। গোলাঘাটৰ পৰা ইউনিচালে ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।